ডিভিশনটো হৈছিলে সময়ত সাব ডিভিশন আমি প্ৰতিবাদ কৰি কিবা কৰি সাব ডিভিশন পাইছিলে কিন্তু ঘৰ চৰটো বনালে ঘৰ চৰ বনাৰ পিছত আজিলৈকে সাব ডিভিশনত এটাও মই ষ্টাফো দেখা নাই ইয়াত এমপ্লয়ী দেখা নাই সাব ডিভিশন বনাইছে এতিয়া জংঘল হৈ পৰি আছে গতিকে মই চৰকাৰৰ অনুৰোধ কৰিছোঁ অনতিপলমে আমাৰ এই সাব ডিভিশনটো যাতে আমাক ইয়াৰ এই আমাৰ এই ডিউমৰা ৰাইজৰ সুবিধাৰ্থে আমাক সোনকালে অনতিপলমে আমাৰ ইয়াত সোনকালে আমাক চিভিল এইচ ডিও পঠায় বা ষ্টাফ পঠায় ঘৰখন ভালদৰে বনাইখিনি যদি আমাৰ ইয়াত সোনকালে কৰিলে আমাৰ ইয়াৰ ৰাইজৰ কাৰণে উপকৃত হ'ব বুলি মই ভাবোঁ গতিকে মই চৰকাৰৰ ওপৰত এটা অনুৰোধ অতি অনতিপলমে আমাৰ এই সাব ডিভিশ্যনটো আপোনালোকে চৰকাৰে আমাক সোনকালে আমাৰ চিভিল এইচ ডিও আৰু ষ্টাফ পঠাইখিনি ঘৰ চৰ ভালদৰে বনাই ঘৰটো বনোৱাটো আছেই এইটো চাফ চিকুণ কৰিখিনি আপোনালোকে সোনকালে ইয়াত অফিচ মানে কিবা কৰিলে ষ্টাৰ্ট কৰিলে ভাল হয় বুলি মই চৰকাৰক মই অনুৰোধ কৰিছোঁ এখন বছৰ প্ৰায় আমাৰ মতে ছয় সাত বছৰমান হৈ গ'ল এক সময়তো এনে অস্থায়ী হিচাপত চিভিল এইচ ডিঅ' এডুকেশ্যন অফিচত বহিছিলে তাৰপিছতে এক বছৰমান বহি চিভিল এইচ ডিঅ' গুচি গ'ল আৰু তাৰপিছত এতিয়ালৈকে চিভিল এইচ ডিঅ' আমি দেখাই নাই আমি কিবা এটা কাম কৰিলে আমি আপোনাৰ যাব লগা হয় গতিকে আমাৰ এক অনতিপলমে আমাৰ এই সাব ডিভিশ্যনটো হ'ব লাগিব আমি এইটো ৰাইজ আমি অনুৰোধ আমাৰ এই ডিউমৰা ৰাইজ হয়